15 নং ৰাষ্ট্ৰীয় ঘাইপথত ডকাইতি কাণ্ড। সিপাজাৰ আৰক্ষী থানাৰ অন্তৰ্গত দুমুনি চকীত 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ডকাইতি কাণ্ড। পথেৰে গৈ থকা বাহন ৰখাই লুটপাট চলোৱাৰ প্ৰচেষ্টা। ডকাইতক বাধা দিবলৈ গৈ ডকাইতৰ হাতত প্ৰহিত হৈ আঘাতপ্ৰাপ্ত স্থানীয় লোক। সন্ধিয়া 9 বজাত সংঘটিত হয় উক্ত ঘটনা। ঘটনা বিবরণী মতে ঝাড়খণ্ডৰ পৰা যোৰহাট অভিমুখে আহি আছিল NL01K3918 নম্বৰৰ ফকলেণ্ড কঢ়িওৱা এখন টেইলাৰ। উক্ত টেইলাৰখন দুমুনি চকী সমীপৰ বডিয়া হিচাপ পাওঁতে আগচি ধৰে 7-8 জনীয়া ডকাইতে। ঘটনা ৰোমান পাই স্থানীয় কেইজনমান লোক বাধা দিবলৈ চেষ্টা কৰোঁতে ডকাইতে লোককেইজনক আক্ৰমণ কৰি পলাই যাবলৈ সক্ষম হয়। প্ৰত্যক্ষদৰ্শীৰ মতে উক্ত ডকাইতিৰ ঘটনাত জড়িত আছে স্থানীয় কেইজনমান যুৱক। ঘটনাস্থলীত ছিপাজাৰ আৰক্ষীৰ লোক উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। ঝাৰখণ্ডৰ পৰা এখন ট্ৰেইলাৰ আহি আছিলে যোৰহাটলৈ। ইয়াৰ স্থানীয় দুজনমান যুৱকে গাড়ীখন ৰখাই অলপ কিবা কাগজ নথি পত্ৰ সম্পৰ্কীয় কথা সুধি মানে টকা পইচাৰ কথা পাতে আৰু এনেকুৱা। সিহঁতে স্থানীয় দুজনমান ব্যক্তিয়ে সহায় কৰিবলৈ আগবাঢ়ি যোৱা দেখি সিহঁতকো গালি গালাজ কৰে, মাৰপিট কৰে বুলি মানে খবৰ দিয়াত আমি ততাতৈয়াকৈ আহিলোঁ। আহি পেলাই এনেই যুৱকেইজনক দেখা নাই, গাড়ীয়েহেঁতেনি ঝাৰখণ্ডৰ পৰা অহা ব্যক্তিজনক পাইছোঁ। তেখেতসকলকে এতিয়া সুধিব বিচাৰোঁ ঘটনাখন বুলি। যিকেইজন যুৱকে আমাক খবৰ দিছে তেখেতসকলক কয়, তেখেতসকলে কৈছে আৰু যে মানে ট্ৰেইলাৰসহ মানে গাড়ীৰ ড্ৰাইভাৰ আৰু গাড়ীত অহা ব্যক্তিকেইজনক মানে বচাবলৈ যাওঁতে যিকেইজনে ভাবুকি দিছিলে সিহঁতি মানে দাহ এখনেৰে মানে সিহঁতকো মৃত্যু ভাবুকি দিছিলে বুলি কৈছে। তাতে টকাই ধৰি থাকে দুমিন চিকি ওচৰ দলঙৰ ওচৰৰ ব্ৰিজত ডকাইত হৈ থকা আগত ডকাইত হৈছিল ইয়াক আমি ধৰিছিলোঁ। ধৰাৰ পাছত হ'ব পিছত ধৰি আছোঁ আমি তাৰমানে চাই আছোঁ এতে কৰোঁতে আজি এখন তেলৰ ফকলেং লৈ আহিছে। ফকলেং এইখান ডকাইত কৰিব ওলাওঁতে আমি কৈছোঁ এক টকানে পিভায় আমি আছোঁ আপোনাৰ লগত। এনেকৈ কৈ পেলাই আমি ইয়াত ডকাইত কৰিব দিয়া নাই মোক। তাৰপাছত মোক এটা খোচা মাৰিছে ডকাইত এটেক কৰাৰ কাৰণে এই বাথন বাথন মজুলি এই ৰেকি পালি এটা আৰু এজনক চিনি পাওঁ নাম নাজানো আমি দেখাই দিব পাৰিম দেখাই দিব পাৰিম চব আৰু মুনি আৰু ইয়াতো গ্ৰুপ আছে 7-8 জনমান আছে এইটো গ্ৰুপত। ইয়াত আৰু আছে বাহাৰুল হক আছে আৰু এটা ও এটা ভাগিনাক হয় ভাগিনাকো ভাগিনাকটো ডকাইত কৰি থাকে ইয়াত ইয়াত গেং আছে তিনিটাইটো নাম নাজানো মই তার নাম নাজানো কোন বুলি জানো আর কোন বাইক ওলা আয়া আর হমকো সিগনাল দিয়া কি সাইড করো সাইড কিয়ে তো উসনে হমকো রোক করকে পুছা গাড়ি কা পেপার দো গাড়ি কা কিস্তি ক্লিয়ার হ্যাঁ কি নেই তো হমনে বলা কি ভাই হম হামারা তো গাড়ি হ্যা মশিন তো মশিন ওয়ালে কা হ্যাঁ তো উসনে হমনে মশিন ওয়ালে কো ভেজা ভেজনে কে বাদ ও মশিন ওয়ালে কে সাথ ও লোক ताना झिकी करने लगा कि बोल तुम पेपर दो और पैसा दो नहीं दो। उसके बाद यहाँ के लोकल जो हैं वो लोग जा कर के हम लोगों को बचाया, बोला पेपर और पैसा किस लिए मांग रहा है। उसके बाद उसने वो लोकल वाले आदमी के साथ मारपीट किया। सिपाजाड़ ध्रुवज्योति शर्मा प्रतिवेदन नॉर्थ लाइफ।